আজি বহুদিনৰ মূৰত আপোনালোকৰ ওচৰলৈ আহিলোঁ। আচলতে মোৰ আপোনালোকে হয়তো বহুতে জানেও বা বহুতে নাজানেও, মোৰ এটা ইউটিউব চেনেল আছে আৰু ইউটিউব চেনেলত বাবে মই মাজে সময়ে আগতে ভিডিঅ' কিছুমান দি থকা হৈছিলোঁ, কিন্তু ৰেগুলাৰ দিয়া নহয়, মাজে মাজে ভিডিঅ'সমূহ দি থকা হয়। বিভিন্ন কাৰণত আমি ৰেগুলাৰ মই ভিডিঅ'বোৰ দিব নোৱাৰোঁ, কিন্তু মই ভাবিছোঁ এতিয়াৰ পৰা ৰেগুলাৰ মই ভিডিঅ'বোৰ আপোনালোকক আগবঢ়াই থাকিম। এইখিনি সময়তেই মই এই ভিডিঅ' নিদিয়া সময়খিনিতেই মই বহু ঠাই ভ্ৰমণ কৰিলোঁ, মই নতুন বাইক কিনিলোঁ, বহু ঠাই ফুৰিলোঁ, এনেকুৱা ঠাইত ফুৰিলোঁ কিছুমান যাত মই য'ত মই ভিডিঅ' কৰিব পাৰিলোঁ হয়, কিন্তু ভিডিঅ'বোৰ মোৰ দিয়া নহ'ল। কিন্তু মই ভাবিছোঁ এইবাৰ পৰা মই নতুনকৈ আকৌ ভিডিঅ'বোৰ বনাম, নতুন নতুন ঠাইত যাম, আপোনালোকৰ মাজলৈ আগবঢ়াম। গতিকে মোক এইখিনি ইয়াতে এটা ভাজ দেখিছেনে মোৰ দুইটা চলাৰীৰ মাজত কপালত, মই ঘৰত কৈ থাকি এইটো মোৰ ভাজটো হৈ গৈছে, মই এনেকৈ চেলাৰী কুচাই থাকোঁ বুলি কয়। আচলতে ৰ'দৰ কাৰণে কুচাই থাকোঁ, আকৌ মই আগৰ ভিডিঅ'বোৰ চালে এইডাল চেলাৰী কুচাই পেলাই ভিডিঅ'বোৰ বনাই এই ভাজটো ওলাই থাকি দেখিব ভাল নালাগে বুলি কয়। গতিকে অলপ চাগে এনেকৈ এনেকৈ প্ৰেক্টিছ কৰি থাকিলে ভাজটো নোহোৱা হ'ব নেকি, বা আপোনালোকে ক'ব কিবা কৰিব পাৰি নেকি নোহোৱা কৰিবৰ কাৰণে। আচলতে ৰ'দ হ'লে তেনেকৈ থকা যায় আৰু, সেইটো কাৰণে কৰে, বা যি নহওক সেই ভিডিঅ'বোৰ তাতে বনাওঁতে বহুতখিনি ভুল হৈছিলে, সেইবোৰ শুধৰণি কৰিবলৈ যত্ন কৰিছোঁ। কেনেকৈ বনাব লাগে নাজানো, কথা ক'ব কেনেকৈ লাগে নাজানো, একেবাৰে সৰুৰ পৰা তলৰ জিৰ'ৰ পৰা আৰম্ভ কৰিছোঁ বুলি ক'ব পাৰি। গতিকে আপোনালোকে উৎসাহ দি পেলাই যোগাই থাকিব, মোৰ ভুলবোৰ শুধৰণি কৰি দিব, দেখুৱাই দিব, আৰু আপোনালোকলৈ মই ৰেগুলাৰ ভিডিঅ' আগবঢ়াই যাম বুলি মই ভাবিলোঁ। আৰু আজি সেই ৰঙালী বিহুৰ দিনটোতে সেই কথাটো ভাবি আপোনালোকক মই জনোৱাটো উচিত বুলি ভাবিলোঁ, সেইবাবে মই কথাটো জনালোঁ। ঠিক আছে, আজিলৈ আহিছোঁ, নমস্কাৰ। আৰু আপোনালোকে ভিডিঅ'বোৰ চাই থাকিব মুকুন্দ নাথ চেনেলটোত, ইউটিউব চেনেলটোত আপোনালোকে ভিডিঅ'বোৰ পাই থাকিব। ঠিক আছে, আজিলৈ আহিছোঁ, আকৌ লগ পাম। এতিয়া মোৰ আজি মাইমৰ প্ৰগ্ৰাম আছে, তাৰ বাবে মই যা যোগাৰ কৰিব লাগে, এইবোৰ ৰেডি কৰি আছোঁ, কাপোৰ কানি এইবোৰ চব বস্তু ৰেডি কৰি আছোঁ। ঠিক আছে।